নমস্কাৰ মই উৎপল ৰাহুল গান্ধীক কেমেৰাজীৱী সজাবলৈ গৈ বাটৰ কচু গাত ঘঁহি ললে নেকি বিজেপিয়ে কোন প্ৰকৃত কেমেৰাজীৱী ৰাহুল গান্ধী নে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দেখে ইমান দিনে কাক দেখি আহিছে কেমেৰাজীৱী ৰূপে সামাজিক মাধ্যমত তীব্ৰ গতিত ভাইৰেল ৰাহুল গান্ধীৰ এই ফটো ভিডিঅ' হাৰিয়ানাৰ এক খেতি পথাৰত এইদৰে ধান ৰুই থকা দেখা গৈছিল কংগ্ৰেছ নেতা ৰাহুল গান্ধীক কথা পাতিছিল খেতিয়কৰ সৈতে উঠিছিল ট্ৰেক্টৰত একেলগে খাইছিল খাদ্য উঠিছিল ফটো কিন্তু অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকে আদি কৰি বিজেপিয়ে কেমেৰালৈ খেতি কৰিবলৈ যোৱা ৰাহুল গান্ধীয়ে একমাত্ৰ খেতিয়ক বুলি উপহাস কৰে আনকি সঁচা খেতিয়ক হ'বলৈ আহ্বান জনাই ৰাহুল গান্ধীক কেমেৰাজীৱী বুলিও তাৎচিল্য কৰে বিজেপিয়ে কিন্তু কোন বেছি কেমেৰাজীৱী ৰাহুল গান্ধী নে নৰেন্দ্ৰ মোদী মন কৰক এই ভিডিঅ'টোলৈ খোজকাঢ়ি গৈ আছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কেমেৰা পাৰ্চনে ফটো লৈ আছে প্ৰধানমন্ত্ৰী মোদীৰ তেনেতে কেমেৰাৰ সন্মুখলৈ আহে এগৰাকী ব্যক্তি লগে লগে ব্যক্তিজনক প্ৰধানমন্ত্ৰী আৰু কেমেৰাৰ মাজলৈ অহাত বাধা দি উঠে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যি ভিডিঅ' এতিয়া ভাইৰেল সামাজিক মাধ্যমত চাওক সামাজিক মাধ্যমত শ্ৰীনিবাসে ভাইৰেল কৰা সম্পূৰ্ণ ভিডিঅ'টো কথা কেৱল ইমানতে শেষ নহয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নিজৰ মাতৃক লগ ধৰিবলৈ যাওঁতেও কেমেৰাৰ অবিহনে নোযোৱাৰ প্ৰসংগ উত্থাপন কৰিছে কংগ্ৰেছে নিজৰ মাতৃক লগ ধৰিবলৈ যাওঁতেও কেমেৰা সহিতেহে যায় প্ৰধানমন্ত্ৰী মোদী এবাৰ মাতৃৰ কাষলৈ যাওঁতে যথাসময়ত গৈ পোৱা নাছিল কেমেৰা পাৰ্চন তেনেস্থলত কেমেৰা অহালৈ অপেক্ষা কৰিছিল প্ৰধানমন্ত্ৰী মোদীয়ে আৰু কেমেৰা আহি পোৱাৰ পাছতহে মাতৃৰ কাষলৈ আগবাঢ়িছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী এই বিষয়টোক লৈ সামাজিক মাধ্যমত তীব্ৰ বাক বিতণ্ডা অব্যাহত আছে কংগ্ৰেছ আৰু বিজেপিৰ মাজত এইবাৰ চাওক এই ভিডিঅ'টো কৰ্ণাটকৰ এক নিৰ্বাচনী প্ৰচাৰ সভাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সন্মুখলৈ অনা হয় এটা গণেশ মূৰ্তি কিন্তু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তেওঁ আৰু কেমেৰাৰ মাজলৈ যাতে গণেশেই হওক বা আন কোনোবাই হওক কোনো যাতে নাহে তাৰ বাবে তেওঁ গণেশৰ মূৰ্তিটো সন্মুখৰ পৰা আঁতৰাই পঠালে আপুনি কল্পনা কৰক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ঠাইত যদি ৰাহুল গান্ধী বা আন কোনোবা হোৱা হ'লে কি হ'লহেঁতেন গুডি মেডিয়া বা বিজেপিয়ে এয়া গণেশৰ অপমান বা হিন্দু ধৰ্মৰ অপমান বুলি হুলস্থুল নলগালেহেঁতেন নে এইবাৰ মন কৰক প্ৰধানমন্ত্ৰী মোদীৰ এই ফটোখনলৈ বন্ধ কেমেৰাৰে কেৱল নিজৰ ফটো উঠিবলৈ কেমেৰালৈ পোষ্ট দিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এয়া কি এয়া কেমেৰাজীৱী নহয়নে ইফালে কেমেৰাৰ গুৰুত্ব পাবলৈকে দেশৰ সংসদ ভৱন ৰাষ্ট্ৰপতিৰ দ্বাৰা নহয় নিজে উদ্বোধন কৰা বুলিও মন্তব্য বিৰোধীৰ কেমেৰাৰ গুৰুত্ব পাবলৈকে সংসদ ভৱন উদ্বোধনলৈ ৰাষ্ট্ৰপতিক নিমন্ত্ৰণ নজনোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে কংগ্ৰেছে ইফালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কনভয়ৰ পাছে পাছে মুখ্যমন্ত্ৰী যোগী আদিত্যনাথকে আদি কৰি ৰাজ্যৰ মুখ্যমন্ত্ৰীসকলক খোজকাঢ়ি যোৱা আপুনি নিশ্চয় দেখিছে যি প্ৰধানমন্ত্ৰীৰ বাহনত ৰাজ্যৰ মুখ্যমন্ত্ৰী উঠাটো সম্ভৱ নহয় সেই প্ৰধানমন্ত্ৰীৰ বাহনত কিন্তু থাকে কেমেৰা পাৰ্চন গতিকে আপুনি কওক কেমেৰাজীৱী প্ৰকৃততে কোন ৰাহুল গান্ধী নে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ৰাহুল গান্ধী কেমেৰাজীৱী বুলি কোৱাৰ নৈতিক অধিকাৰ আছেনে বিজেপিৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক কেমেৰাজীৱী বুলি কোৱাৰ সাহস আছেনে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা অথবা বিজেপিৰ